Hello everyone, এবাৰ ষ্টিচ কৰিছিলোঁ খুবেই ট্ৰেণ্ডত থকা ফাৰ্চি সালৱাৰ স্যুট তাৰে ভাবিলোঁ আপোনালোকৰ লগত কেনেকৈ ষ্টিচ কৰিছোঁ কাটিং পেটাৰ্ন এণ্ড লগতে কেনেকৈ কি ডিজাইনত মানে লেছ লগাইছিলোঁ কেনেকৈ ফাইনেল ষ্টিচিং কৰিছোঁ গোটেইখিনি দেখুৱাম বুলি তো প্ৰথমে টপ পাৰ্টটো মই ইয়াতে 6 ইঞ্চৰ শোল্ডাৰ লৈ লৈছিলোঁ মানে টু ফল্ড কৰি লৈছিলোঁ আৰু বেক এণ্ড ফ্ৰণ্ট দুয়োটা একেলগে লৈছিলোঁ 6 লৈ কিনে মই আৰ্মৰ কাৰণে 3 এণ্ড নেকৰ কাৰণে 3 ডিভাইড কৰি লৈছোঁ দেন আৰ্ম হোলৰ কাৰণে মই ডাউন 7 ইঞ্চ দিছিলোঁ আপোনালোকে 6.5ও দিব পাৰে ইউৰ চইচ তো মই মোৰ বাষ্ট সাইজটো ব্ৰেষ্ট সাইজ যেটো আমাৰ হেতু মই মোৰ 8.5 হয় এক্সাক্ট 35 একচুয়ালি তো 35-34 কাৰণে মোৰ 8.5 লওঁ কিন্তু মই যেহেতু সাইড দৰি দিছিলোঁ সাইড দৰিৰ কাৰণে যেহেতু তাত 1 ইঞ্চকৈ সোমাই যাব তো 1 ইঞ্চকৈ চাৰিওফালে মানে বেক এণ্ড ফ্ৰণ্টৰ 4 ইঞ্চ প্লাস কৰিলে আমাৰ টোটাল মই 9.5 এণ্ড লগতে যেটো আমাৰ সিম এলাউন্স তো তাৰে কাৰণে মই আকৌ এক্সট্ৰা +1 লৈ কিনে 10.5ত মাৰ্ক কৰিছিলোঁ তাৰ পিছত ওয়েষ্ট লাইনত যেটো চেষ্ট লাইন আহিছিলে চেষ্ট লাইনৰ পৰা 1 ইঞ্চ কমাই কিনে ওয়েষ্ট লাইনত মই মাৰ্ক কৰি লৈছোঁ এণ্ড দেন আকৌ তলত হিপ লাইনত মই চেষ্টৰ সমান ইকুৱেলি ৰাখিছোঁ কাৰণ যেতিয়া যেহেতু সাইড দৰিটো মই এবাৰ ডাৰ্টত লগোৱা নাই একদম ওপৰৰ পৰা মানে আৰ্মৰ পৰা একদম তললৈকে মই ষ্টিচ কৰিম ফুল ইয়াতে মই এনেকৈ স্কেলেৰে মাৰ্ক কৰি লৈছিলোঁ মাৰ্ক কৰি গোটেই কেইটা মানে চেষ্ট লাইন ওয়েষ্ট লাইন এণ্ড হিপ লাইন জয়েন কৰি লৈছিলোঁ স্কেলেৰে দেন তাৰ পিছত যেহেতু আৰ্মটোত বেকৰ কাৰণে আপোনালোকে 1 ইঞ্চত মাৰ্ক কৰিব এণ্ড ফ্ৰণ্টৰ কাৰণে বেকৰ কাৰণে 1.5 এণ্ড ফ্ৰণ্টৰ কাৰণে 1 ইঞ্চত এণ্ড দেন ফ্ৰণ্টৰ যেটো আমাৰ আৰ্ম হোলৰ সাইড হেতুত 1 ইঞ্চ ডাউন হ'ব আপোনালোকে 0.5 ইঞ্চো ডাউন কৰিব পাৰে ইউৰ চইচ 0.5 কৰিলে পাৰফেক্ট হয় এণ্ড দেন তাৰ পিছত তলত যেটো এটো আমাৰ আৰ্ম এণ্ড শোল্ডাৰত আৰ্ম আৰু নেকৰ ইফালে আৰ্মৰ পিনে 0.5ত মই ডাউন দিছিলোঁ আপোনালোকে এটো কাউন্ট কৰি ল'ব কিমান ডাউন লাগে কাৰণ কিছুমানৰ বেছি ব্ৰড থাকে ন তাৰ পিছত সিম এলাউন্স 0.5তে ড্ৰ কৰিছোঁ তাৰ পিছত প্ৰথমে পাৰ্ট মানে টপ পাৰ্টখিনি কাট কৰি লৈছোঁ নেকলাইন কাট কৰা নাই দেই কাৰণ বেকৰ নেকলাইনটো মই নৰ্মেল নেক দিছিলোঁ কিন্তু ফ্ৰণ্টত মই এনেকৈ ভি শেপ দিছিলোঁ বাট কাৰ্ভ ভি নট ডাইৰেক্ট মানে ষ্ট্ৰেইট ভি কাৰ্ভ ভি দিছিলোঁ এণ্ড কাৰ্ভ ভিটোৰ নেকলাইনৰ ডাউন দিছিলোঁ মই 7 ইঞ্চত ডাউন আৰু লগতে ফ্ৰণ্টৰ কাৰণে মই ডাউন দিছিলোঁ 3 ইঞ্চত ফ্ৰণ্টত নৰ্মেল ৰাউণ্ড শেপ এড কৰিছিলোঁ এণ্ড দেন কাট কৰিছোঁ এণ্ড কাট কৰোঁতে খুব জেণ্টলি কাট কৰিব যাতে ফুলতে একো কাট হৈ নাযায় এণ্ড আমাৰ ওয়েষ্ট লাইন আৰ্ম আৰু তলৰ হিপ লাইন গোটেইখিনিতে মাৰ্ক কৰি ল'ব সিজাৰেৰে যাতে ষ্টিচিঙৰ টাইমত ইকুৱেলি ষ্টিচ হয় দেন তাৰ পিছত মই যেটো দৰিৰ কাৰণে ষ্টিচ লগাইছিলোঁ হেতুৰ কাৰণে মই ষ্ট্ৰেট লাইন আপোনালোকৰ আৰ্মলৈকে আমাৰ 6 ইঞ্চ আছিলে ন তো মই আৰ্মৰ পৰা ইফালে 7 ইঞ্চত মাৰ্ক কৰি ইফালে 0.5 মানে যেটা ষ্ট্ৰেট লাইন ড্ৰ কৰিছিলোঁ তাৰে দুয়োফালে 0.5 কৈ মাৰ্ক কৰি দিছোঁ যাতে ষ্টিচিংটো তাত পৰে আৰু যেটো আমাৰ লাইনটো ক্ৰিয়েট হয় হেতু ষ্ট্ৰেট লাইন যে ড্ৰ কৰিছোঁ তাত আপোনালোকে দেখি পাইছে চাগে তাত যাতে ভালদৰে ষ্টিচটো পৰি যায় আৰু তো তেনেকৈ মই ড্ৰ কৰি লৈছিলোঁ আপোনালোকে গোটেই কেইটা পাৰ্টতে ফ্ৰণ্টৰ দুয়োফালে এণ্ড বেকৰ দুয়োফালে ষ্টিচ কৰি ল'ব খুবেই ইজি হয় ষ্টিচিঙো এনেকৈ মই কৈছিলোঁ যে ওয়েষ্ট লাইন হিপ লাইনত এনেকৈ ইকুৱেল মাৰ্কত কাট কৰি ল'ব যাতে ষ্টিচ কেইটা ইকুৱেলি পৰে দেন তাৰ পিছত মই গোটেইখিনি এড কৰি কিনে বেকটো উলিয়াই দিলোঁ বেক উলিয়াই ফ্ৰণ্টৰ নেকলাইন কাট কৰিলোঁ লগতে ফ্ৰণ্টৰ আৰ্মটো যেহেতু মই 0.5 ডাউন দিছিলোঁ সাইডৰ পিনে তেনেকৈ কাট কৰি লৈছোঁ দেই এণ্ড তাৰ পিছত এনেকৈ এটা নটছো লগাই দিছোঁ
এনেকৈ মানে মাৰ্কবিলাক কৰি ল'লে ন গোটেইখিনি ষ্টিচিংবিলাক মানে ইকুৱেলি হয় কেতিয়াবা দেখা যায় ন আমাৰ ষ্টিচবিলাক মানে আৰ্মৰ তলতে ষ্টিচবিলাক ইকুৱেলি নহয় তো এনেকৈ মাৰ্ক কৰি যদি আমি ষ্টিচ কৰোঁ নহয় ষ্টিচবিলাক ইকুৱেলি হয় তাৰপিছত এনেকৈ বেক চাইডৰ যিটো নেকলাইন হয় সেইটো ভালকৈ ভিডিঅ'ত নুঠিলে বাৰু বাট তথাপিও মই এড কৰি দিছোঁ 3 ইঞ্চ টোটেল তেনেকৈ ডাউন কৰি দিছিলোঁ এণ্ড নৰ্মেল ৰাউণ্ড শ্বেপ দিছিলোঁ এণ্ড পেণ্ট পাৰ্টৰ কাৰণে ভিডিঅ'টো যিহেতু এইটো ভিডিঅ' বহুত দীঘল হৈ গৈছে ন তো পেণ্ট পাৰ্টৰ ভিডিঅ'টো মই বেলেগকৈ এড কৰিম আপোনালোকে কমেণ্টত লিংক বুলি দি থৈ দিব মই আপোনালোকক পিছত শ্বেয়াৰ কৰিব পাৰিম আৰু নহ'লে ভিডিঅ'টো এবাৰ ইনষ্টাগ্ৰামৰ পৰা নহ'লে ফেচবুকৰ পৰা যদি ভিডিঅ'টো চাই আছে তেনেহ'লে মোক একবাৰ শ্বেয়াৰ কৰিও দিব পাৰে এণ্ড ইউটিউবত হ'লে আপোনালোকে কমেণ্টত জনাই থ'ব মই লিংকটো শ্বেয়াৰ কৰি দিম এণ্ড ফেচবুক ইনষ্টাগ্ৰামতো মই লিংক শ্বেয়াৰ কৰিম দেই কেৱল মেছেঞ্জাৰত শ্বেয়াৰ কৰিম কমেণ্টতো শ্বেয়াৰ কৰিম আপোনালোকে যদি কমেণ্টত লিংক বুলি দি থৈ দিয়ে দেন তাৰপিছত আৰ্মৰ কাৰণে মই দুখন ফেব্ৰিক লৈ 2 ফ'ল্ড কৰি লৈছিলোঁ তাৰপিছত ষ্ট্ৰেইট লাইন ড্ৰ কৰি ওপৰৰ পিনে 3 ইঞ্চত মাৰ্ক কৰি এনেকৈ শ্বেপ দি দিছিলোঁ এইটো বেল স্লিভ হয় বেল স্লিভৰ পেটাৰ্ণটো লাগিলে পেটাৰ্ণ বুলি কমেণ্টত জনাব এণ্ড মই ইয়াতে ডেমনষ্ট্ৰেশ্যন দিলেও আপোনালোকৰ লগত পেটাৰ্ণকেইটা শ্বেয়াৰ কৰিম দেই মানে বেক এণ্ড ফ্ৰণ্টৰ এণ্ড ডিজাইনটো শ্বেয়াৰ কৰিম আপোনালোকে কমেণ্টত লিংক বুলি জনাব মই গোটেইখিনি ডিটেইলছ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এণ্ড তাৰপিছত এনেকৈ শ্বেপ দি দিছিলোঁ শ্বেপটো আপোনালোকে নিজে দি দিব এণ্ড মই মানে তলত আপোনালোকে দেখি পাইছেই চাগে লেছ লগাই কিনে ফেব্ৰিক বেলেগকৈ এড কৰি দিছিলোঁ তো এই স্লিভখন অকণমান চুটি আছিলে এড কৰাৰ পিছত পাৰফেক্টলি মেটচ হৈ গৈছে তো তেনেকৈ ইকুৱেলি মিলাই ল'ব আপোনালোকেও তাৰপিছত কাট লগাই দিছোঁ কাট লগাওঁতেও খুব জেণ্টলি কাট লগাব যাতে তলৰ পাৰ্টখিনিও ইকুৱেলি কাট হৈ যায় এণ্ড লগতে আমি স্লিভ যেতিয়া কাট কৰোঁ ন স্লিভৰ যিটো ফ্ৰণ্টৰ পাৰ্ট থাকে ফ্ৰণ্টৰ পাৰ্টটোত অকণমান কাটটো বেছি ডিপ হয় এণ্ড লগতে এয়া মই যে কাট কৰি দিছোঁ এই কাটটো মানে আমি 1 ইঞ্চত যে আৰ্মৰ মাৰ্ক কৰিছিলোঁ সেইটো হিচাপত মিলাব লাগে তো আপোনালোকে চিন দি থৈ দিব যে কোনটো বেকৰ কাৰণে হয় কোনটো ফ্ৰণ্টৰ কাৰণে হয় মই বেকৰ কাৰণে এটা কাট লগাওঁ আৰু ফ্ৰণ্টৰ কাৰণে 2টা কাট লগাওঁ যাতে ষ্টিচিঙত ভুল নহয় তাৰপিছত এনেকৈ 1 ফ'ল্ড কৰি কিনে ফেব্ৰিক লৈ মই নেকলাইনৰ কাৰণে কাপোৰ ট্ৰেছ কৰি লৈছিলোঁ তাৰপিছত এতিয়া এনেকৈ নৰ্মেল এটা ষ্টিচ লগাই দিম দি কিনে এক্সট্ৰা ফেব্ৰিক অকণমান মানে বেছি আছিলে তো সেইখিনি মই কাট লগাই দিছোঁ এইটো বেক পাৰ্টটো হয় দে বেক এণ্ড ফ্ৰণ্টৰ ষ্টিচিং একদমেই ছেম হয় মানে যিটো আমি নেকলাইনৰ ভিতৰৰ যিটো কাপোৰ লগাম মই ভিতৰত এনেকৈ ডাঙৰকৈ কাপোৰ লগাই দিওঁ যাতে তলত যিয়ে আমি ইনাৰৱেৰ নিপিন্ধো কিয় কালাৰ বেলেগ হ'লেও মানে এই কাপোৰখনে মানে ঢাকি দিয়ে ন তো একো প্ৰব্লেম নহয় আৰু মেটচিং ইনাৰৱেৰ নিপিন্ধিলেও হৈ যায় তাৰপিছত ছাইডখিনিত মই এনেকৈ হেমিং কৰি দিছিলোঁ এণ্ড লগতে টপ নটছ দিছিলোঁ আপোনালোকেও টপ নটছ লগাই দিব টপ নটছ লগাই দিলে মানে শ্বেপটো ধুনীয়া আহে যিকোনো নেকলাইনতে এনেকৈ যদি লগাই আৰু এণ্ড ফ্ৰণ্টত ছেম বেকৰ দৰেকৈ ষ্টিচ কৰি এনেকৈ মই লেছ লগাই দিছিলোঁ লেছটো কেনেকুৱা লাগিছে জনাবচোন দেই এণ্ড লেছ লগাওঁতে একদম শ্ল'কৈ ষ্টিচ কৰিব যাতে লেছটো ভালকৈ এটাচ হৈ যায় মই ইয়াতে স্পীডত দেখাই দিছোঁ যদিও খুবেই শ্ল'কৈ ষ্টিচ কৰিছিলোঁ তাৰপিছত লেছ লগোৱাৰ পিছত আকৌ এইটো এনেকৈ সাইডখিনি মই দৰি বনাই কিনে ষ্টিচ কৰি দিছিলোঁ আপোনালোকক দেখাইছিলোঁ না ষ্ট্ৰেট লাইনটো তো তেনেকৈ কাট কৰি আপোনালোকে ষ্টিচ কৰি দিব তাৰপিছত বেক এণ্ড ফ্ৰণ্ট এটাচ কৰি দিছোঁ বেক এণ্ড ফ্ৰণ্টটো এটাচ কৰোঁতে ভিজিবল নহ'বলৈ এনেকৈ মই এইটো টেকনিক ফ'ল' কৰিছিলোঁ কোনে কোনে এই টেকনিকটো ফ'ল' কৰে জনাবচোন দেই আৰু এই টেকনিকটো যদি ভালকৈ ডিপত জানিব খোজে কমেণ্টত জনাব মই এক্সট্ৰাকৈ ভিডিঅ' বনাই দিম এণ্ড এনেকৈ এড কৰাৰ পিছত এইটো মানে লুকটো ভাল হয় হা এনেকৈ এড কৰিলে এণ্ড লগতে ভিজিবল নহয় যিহেতু আমি মানে লক ইণ্টাৰলক বা অভাৰলক নকৰিলেও হৈ যায় এনেকৈ 2টা ষ্টিচ লগাই দিওঁ মই বুজি পাইছেই চাগে ভিডিঅ'টো তথাপিও বুজি নাপালে জনাব মই টিউটৰিয়েল এটা ছেপাৰেটকৈ আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিম খুবেই ধুনীয়া লুক আহে ড্ৰেছ চিলালেও এনেকৈ আপোনালোকে জইন কৰিব পাৰে লগতে ব্লাউজ ষ্টিচ কৰিলেও এনেকৈ জইন কৰিব পাৰে মই ড্ৰেছ ব্লাউজ মানে যিমানখিনি তেনেকৈ মই তলফালে এড কৰোঁ ফেব্ৰিক মানে ইনাৰ ৱেৰৰ ওপৰত
মানে এনেকৈ মিডলত এক্সট্ৰা ফেব্ৰিক যদি এড কৰোঁ ন মই এইটো ষ্টিচে লগাওঁ খুবেই ধুনীয়া হয় আৰু এইটো টেকনিকত লগালেতো আৰু ধুনীয়া পাৰফেক্ট হয় তাৰপিছত যিহেতু আমি স্লিভটো এটাচ কৰিব লাগিব না আফটাৰ বডি এটাচ তো স্লিভৰ কাৰণে মাৰ্কিং যেনেকৈ কৰিছিলে আপোনালোকে তেনেকৈ এড কৰি যাব তাৰপিছত লেছ এড কৰিম মানে স্লিভৰ তলত মই দুটা লেছ এড কৰিছিলোঁ ন তো প্ৰথমে যিটো ফেব্ৰিকৰ আমাৰ দেখি থকা পাৰ্ট মানে ফ্লোৰেল প্ৰিণ্টটো তাত মই লেছটো এনেকৈ এড কৰিম লেছটো ভালকৈ চাই ল'ব মানে কোনটো ভাল পাৰ্ট হয় আৰু যিটো উল্টা পাৰ্ট হয় সেইটো এটাচ কৰিব দেন তাৰপিছত এক্সট্ৰা ফেব্ৰিক এড কৰিছিলোঁ মই যিহেতু মোৰ স্লিভৰ লেন্থটো কম আছিলে মই তেনেকৈ লৈ লৈছিলোঁ একচুৱেলি ডিজাইন এটা ক্ৰিয়েট কৰিম বুলিয়ে তাৰপিছত এনেকৈ টপ নটচ লগাই দিব লেছৰ ওপৰত তেতিয়া লেছটো সিকিউৰড হৈ থাকিব 0.1ত লগাব দেই ষ্টিচটো যাতে ভিজিবল নহয় আৰু তেনেকৈ আৰু পিছফালে আপোনালোকে ওভাৰলকো লগাব পাৰে নহলে হেমিং কৰিও দি দিব পাৰে মই তেনেকৈ থৈ দিছিলোঁ কাৰণ ইমান যেহেতু তেনেকৈ পিন্ধা নাযায় ন এনেকৈ টপ নটচ লগাই দিব তাৰপিছত তলত পাৰ্টখিনিটো সেম প্ৰসেছতে এটাচ কৰিব বাট হেমিংটো এটোত কম্পালসৰি হেমিংটো কৰিবই হেমিংটো কৰাৰ পিছত যেটো হাতখনৰ একদম তলৰ পাৰ্টটো ইউজ হৈ থাকে ন তো কৰবাত লাগি গলে মানে খুলি যোৱাৰ চান্স থাকিব তো তেনেকৈ লক কৰি দিব আপোনালোকে এন্ড প্ৰত্যেকটো ষ্টিচতে ৰিভাৰ্স লক লগাবই মই ৰিভাৰ্স লক লগাই ষ্টিচ কৰো হেতু নৰ্মেল ষ্টিচ হলেও বা ফাইনাল ষ্টিচ হলেও তাৰ পিছত তেনেকৈ তলতো এড কৰি দিছিলো সেম প্ৰসেছতে আৰু এন্ড ইটস ফাইনালি ৰেডি এনেকৈ সাইড দৰিটো যে লগাই দিছো কেনেকুৱা পাইছে জনাবচোন দে এন্ড পেন্টৰ পাৰ্টটো মই কৈছোৱে মই বেলেগকৈ ভিডিওটো বনাম বুলি ভিডিওটো কাৰণ এইটো যেহেতু 12 মিনিটৰ হৈ গল না খুবে দীঘলীয়া হৈ গল ভিডিওটো তো তাৰে কাৰণে পেন্টৰ কাটিং ষ্টিচিং মই বেলেগকৈ এড কৰি আছো আপোনালোকে কমেন্টত লিংক বুলি জনাই থব লগতে ফেব্ৰিকৰ লিংক লাগিলেও কমেন্টত জনাব মই গোটেইখিনি আপোনালোকৰ লগত এড কৰিম আজিলৈ আহিছো